আমাৰ এতিয়া এই মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানগণ আমাৰ 65 বছৰ সংখ্যক হৈছে আৰু ইয়াত আমাৰ হাঁহ বুলি ছাগলী বুলি পাৰ বুলি আমাৰ আৰু গোঁসানীকেইটা দেউতে আৰু প্ৰতি বছৰে মা দুৰ্গা পূজাৰ চৰণত আমাৰ দুৰ্গা পূজা আয়োজন কৰোঁ আৰু সাংস্কৃতিক সন্ধিয়াৰ লগত ইয়াত এনিকা সাংস্কৃতিক সন্ধিয়া হয়। সাংস্কৃতিক সন্ধিয়াত আমাৰ আঞ্চলিক ভিত্তিত আমাৰ নপাম, গামচুক, খুবলীয়া, আমাৰ দুখুটিমুখ, জামুকনি, আহোম বঙালমাৰী চব মানুহ আহে আৰু সন্ধিয়া সময়ত আমাৰ আধুনিক নৃত্য আৰু বিহু নৃত্য সেইবোৰ প্ৰতিযোগিতা ইয়াত চলে। আপোনাৰ ইয়াত আমাৰ ধেমাজি ডিষ্ট্ৰিক্ট বুলিয়ে ক'ব পাৰি, চিলাপতাৰ আৰু চিচি টঙানি আমাৰ যেনেকৈ মাছখোৱাৰ পৰা আহে, ঢকুৱাখানাৰ পৰা আহে, বহুত মানুহে অৱগত কামেশ্বৰী মন্দিৰখন। ইয়াত মানুহে যেনিবা চাকৰিৰ কাৰণে মাক দৰ্শন কৰে, সেইমতে চাকৰিও দিয়ে। সেইবোৰ মানুহ এতিয়া আজি দিনটো ৰাতিপুৱা সেইবোৰ ঢকুৱাখানাৰ পৰা মানুহ আহি ছাগলী মেলি দিছে। ইয়াত আমাৰ ইয়াত 5,000কৈ অধিক ভক্ত আহে আৰু দৰ্শনাৰ্থীও আহে আৰু বহুত দূৰৰ পৰা আহে। আপোনাৰ যেনিবা মাছখোৱা আদি কৰি চিলাপতাৰ সকলো মানুহে ইয়াত মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানৰ উপলক্ষে ইয়াত দুৰ্গা পূজা আয়োজন কৰে বুলি সকলোৱে অৱগত। সেইটো এটা চৰকাৰৰ নিৰ্দেশক্ৰমে আমি মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানৰ আমাৰ সমিতি এখন আছে, চৰকাৰৰ নিৰ্দেশক্ৰমে সেইবোৰ আমি চোৱা চিতা কৰি আৰু সময়ৰ মতে যিটো পৰিচালিত হ'ব লাগে আমি চৰকাৰৰ নিৰ্দেশক্ৰমে সেইবোৰ কাম কৰাৰ আমি ধাৰ্য কৰোঁ। আমাৰ এতিয়া এই মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানগণ আমাৰ 65 বছৰ সংখ্যক হৈছে আৰু ইয়াত আমাৰ হাঁহ বুলি ছাগলী বুলি পাৰ বুলি আমাৰ আৰু গোঁসানীকেইটা দেউতে আৰু প্ৰতি বছৰে মা দুৰ্গা পূজাৰ চৰণত আমাৰ দুৰ্গা পূজা আয়োজন কৰোঁ আৰু সাংস্কৃতিক সন্ধিয়াৰ লগত ইয়াত এনিকা সাংস্কৃতিক সন্ধিয়াও হয়। সাংস্কৃতিক সন্ধিয়াত আমাৰ আঞ্চলিক ভিত্তিত আমাৰ নপাম, গামচুক, খুবলীয়া, আমাৰ দুখুটিমুখ, জামুকনি, আহোম বঙালমাৰী চব মানুহ আহে আৰু সন্ধিয়া সময়ত আমাৰ আধুনিক নৃত্য আৰু বিহু নৃত্য সেইবোৰ প্ৰতিযোগিতা ইয়াত চলে। আপোনাৰ ইয়াত আমাৰ ধেমাজি ডিষ্ট্ৰিক্ট বুলিয়ে ক'ব পাৰি, চিলাপতাৰ আৰু চিচি টঙানি আমাৰ যেনিবা মাছখোৱাৰ পৰা আহে, ঢকুৱাখানাৰ পৰা আহে, বহুত মানুহে অৱগত কামেশ্বৰী মন্দিৰখন। ইয়াত মানুহে যেনিবা চাকৰিৰ কাৰণে মাক দৰ্শন কৰে, সেইমতে চাকৰিও দিয়ে। সেইবোৰ মানুহ এতিয়া আজি দিনটো ৰাতিপুৱা সেইবোৰ ঢকুৱাখানাৰ পৰা মানুহ আহি ছাগলী মেলি দিছে। ইয়াত আমাৰ ইয়াত 5,000কৈ অধিক ভক্ত আহে আৰু দৰ্শনাৰ্থীও আহে আৰু বহুত দূৰৰ পৰা আহে। আপোনাৰ যেনিবা মাছখোৱা আদি কৰি চিলাপতাৰ সকলো মানুহে ইয়াত মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানৰ উপলক্ষে ইয়াত দুৰ্গা পূজা আয়োজন কৰে বুলি সকলোৱে অৱগত। সেইটো এটা চৰকাৰৰ নিৰ্দেশক্ৰমে আমি মা শ্ৰী শ্ৰী কামেশ্বৰী আইতানৰ আমাৰ সমিতি এখন আছে, চৰকাৰৰ নিৰ্দেশক্ৰমে সেইবোৰ আমি চোৱা চিতা কৰি আৰু সময়ৰ মতে যিটো পৰিচালিত হ'ব লাগে আমি চৰকাৰৰ নিৰ্দেশক্ৰমে সেইবোৰ কাম কৰাৰ আমি ধাৰ্য কৰোঁ।